হাই হেল্ল' নমস্কাৰ আপোনালোকক সকলোকে মোৰ মোদী চেনেলৰ পুনৰ স্বাগতম জনাইছোঁ বন্ধুসকল। আজিৰ ভিডিঅ'ৰ মেইন টপিক হৈছে আপোনালোকে আজিকালি জানেই দানাৰ দাম কিমান বাঢ়ি গৈছে, গতিকে দানাৰ কষ্টিংটো দামটো বাঢ়ি যোৱাৰ কাৰণে মই আজি কি পদ্ধতিৰে দানা খুৱাব বিচাৰিছোঁ গাহৰিবিলাকক, আৰু এনেকুৱা মাজে মাজে খোৱালে খৰচাটো কম হয় আৰু গাহৰিও সদায় একেটা দানাকে খাই থাকিলে ভাল নালাগে। সেইকাৰণে মাজে মাজে এনেকৈ দিব পাৰিলে ভাল। গতিকে ভিডিঅ'খিনি স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব আৰু ভিডিঅ'খিনি যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগত বেল আইকন দবাই দিব যাতে মই অন্য এটা ভিডিঅ' আনিলে আপোনালোকে আগতীয়াকৈ পায়। তো বন্ধুসকল ভিডিঅ'খিনি দেৰি নকৰোঁ, ভিডিঅ'খিনি আৰম্ভ কৰোঁ। গতিকে বন্ধুসকল চাই থাকিব মই কি কাম কৰি থাকিম। কচুপাত আনিছোঁ। ভিডিঅ'খিনি স্কিপ নকৰাকৈ চাই থাকিব বন্ধুসকল। মই আৰু ইয়াত কি এড কৰিম, নহ'লে আপোনালোকে জানিবলগীয়া কথাখিনি থাকি যাব। এই আনিলোঁ, এইটো কি জানানে আপোনালোকে? চৌদাকাৰ অকণমান দি দিব, তেতিয়া কচুখিনি সোনকালে সিজিব তাৰমানে। নিমখ অকণমান দি দিওঁ লগত। বন্ধুসকল পুৰা সিজি গ'ল একদম। এতিয়া ইয়াত মই চাউল লগাম। চাউল ইয়াত ঢালি দিম। পুৰা সিজি গ'ল একদম।
হৈ আছে বন্ধুসকল, ধুনীয়াকৈ হৈছে। গতিকে বন্ধুসকল, মই বেছি বনোৱা নাই, কাৰণ গৰম দিনত বেছি বনালে বেয়া হৈ যায়। ময়ো আগত ডাঙৰ কেৰাহীৰ পৰা এনেকৈ বনাইছিলোঁ, কিন্তু গৰম দিনত বেয়া হৈ যায়। এইকাৰণে মই এতিয়া গতিৰ পৰা অলপ কম পৰিমাণে বনাওঁ। গতিকে বেছি বনাই লোকচানেই হ'ব। যিমান দিনত খাব পাৰে এইটোৱে বনোৱাটো ভাল। আপোনালোকে পাইছোঁ বুলি বেছি বনাই নিদিব। যিমান গাহৰিয়ে দিনত খায় সেইটোৱে পৰিমাণটো চাই পিনি বনাব। গতিকে আপোনালোকক মই দেখুৱাম। এইখিনি চাওক কিমান ধুনীয়া হৈছে, চাওক। চৌদা খাৰ লগাই দিলে পূৰা গলি গ'ল পানী লেখীয়াকৈ, ভাতো হৈ গৈছে। আৰু মই ইয়াত কি লগত মিহলাই পিনি দিম, দানাৰ লগত মিহলাই পিনি দিম, আপোনালোকে চাই গৈ থাকিব। এতিয়াও ভিডিঅ'খিনি শেষ হোৱা নাই বন্ধুসকল। এতিয়া ভাতখিনি হৈ গৈছে, পূৰা মিলি গ'ল। অকণমান ঠাণ্ডা কৰিবলৈ দি লওঁ। ফাইনেলি বন্ধুসকল, মই গাহৰি ফাৰ্মখনক এতিয়া চাফা কৰি পিনি আহিলোঁ। এতিয়া দানাও অলপ ঠাণ্ডা হৈছে। এতিয়া চাওক এনেকুৱা হৈ গ'ল, কিমান ধুনীয়া হৈ গ'ল চাওক। আজিৰ দানাৰ গড্ৰেজ পিকপিটখিনি এতিয়া বাচি গ'ল, মিনিমাম 5 কেজি বাচি গ'ল। 200 টকামান পইচা আজি বাচি গ'ল। মই এতিয়া ইয়াক মগৰ পৰা ওলাই দিওঁ দানাখিনি। দি দিছোঁ মই। ইমানখিনি মই দি দিলোঁ, এইটো আজিৰ কাৰণে হৈ যাব। আৰু অকণমান দি দিওঁ, সন্ধিয়াৰ কাৰণে হৈ যাব। এইখিনি দি দিছোঁ। আৰু ইয়াত পানী অকণমান ঢালি দিওঁ। ইয়াত এতিয়া মই ৰাইচ পলিচ ঢালি দিছোঁ, 3 মগমান ঢালি দিছোঁ। আৰু এতিয়া তুঁহগুৰি ঢালি দিম। তুঁহগুৰি ঢালি দিছোঁ। আৰু অকণমান পানী লাগিব, আৰু পানী অকণমান ঢালি দিম। পানী ঢালি দিওঁ। এতিয়া চাওঁ, গলাই পিনি চাওঁ। মিহলাই দিছোঁ মই। চাওক বন্ধুসকল, কিমান টেপটেপীয়া, একদম মজা লাগি গ'ল। চাওক ইমান ধুনীয়া হৈ গ'ল। মজা লাগি গৈছে। আৰু ইয়াত মই কি এড কৰি দিম আপোনালোকে চাই থাকিব। এইখিনি মিনাৰেল মিক্সাৰ এড কৰি দিম অলপ। মই সদায় মিনাৰেল মিক্সাৰ দিওঁ গাহৰিবিলাকক। দুই টেমিমান এড কৰি দিম। মই মিনাৰেল মিক্সাৰ নিদিয়াকৈ গাহৰিবিলাকক নিদিওঁ, কাৰণ মিনাৰেল মিক্সাৰ দিয়াটো অতি প্ৰয়োজনীয়।
ভিটামিন হয়। এতিয়া আৰু কি এড কৰিম, কেলছিয়াম। চাওক এইখিনি কেলছিয়াম মাস্ক গোল্ড, এইখিনি অকণমান লগাই দিওঁ। এইখিনি এখন হাতেৰে ভিডিঅ' কৰি কিনি আপোনালোকক দেখুৱাই গৈ আছোঁ। সেইকাৰণে অসুবিধা অকণমান আহিছে বাৰু, তথাপিতো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি গৈ আছোঁ মই। আপোনালোকে শেষলৈ চাই থাকিব। মই মাজে মাজে কি পদ্ধতিৰে দানাবিলাকক দিওঁ, এনেকুৱা পদ্ধতিৰে মাজে মাজে গাহৰিবিলাকক দানা দিলে কি হয়, সদায় মানে একেটা দানাই খালে সিহঁতেও বৰিং হয়। তাৰমানে এনেকুৱা দিলে গাহৰিয়ে একদম ডাঙৰ হয় সোনকালে আৰু দানাও খায়। মই এনেকৈ কৰি মোৰ এই ফাৰ্মখনক আগুৱাই গৈ আছোঁ। আপোনালোকে ট্ৰাই কৰি চাব পাৰে, পাৰে। দানা মিলোৱা একদম যথেষ্ট হৈ গৈছে। আপোনালোকক দেখুৱাম কেনেকৈ খাব। আহিবা দেই ভালকৈ, চাওক কেনেকুৱা পাইছে, ধুনীয়াকৈ পাইছে। ইয়াৰ কাৰণে ৰুম বনাই দি আছোঁ মই পূৰা। গবাগব পাইছে এইখিনি চাওক। চাই লওঁ বেটা, খাবৰ কাৰণে উৎপাত। খাই লোৱা বন্ধুসকল, কেনেকুৱা লাগিছে ভিডিঅ'টো চাই? চাওক বন্ধুসকল, চাওক কেনেকৈ খাই আছে বন্ধুসকল। নোখোৱা কোনো কথাই নাই। চাওক বন্ধুসকল, প্ৰথম বনাই দিলে আৰু খাব আৰু দিলে। এনেকৈ মই মাজে মাজে গাহৰিবিলাকক দি দিওঁ। চাওক প্ৰথম ইফালে প্ৰথম এইখিনি চাওক আৰু খাব আৰু দিলে। ইমান দিলোঁ, দুবাৰমান দিলোঁ। চাওক গতিকে বন্ধুসকল, ভিডিঅ'খিনি অকণমান দীঘলীয়া হ'ল। আপোনালোকক সকলো তথ্য দেখাবৰ কাৰণে অকণমান দীঘলীয়া হ'ল, বেয়া নাপাব। ভিডিঅ'খিনি চাই আৰু কেনেকুৱা পালে, যদি ভাল পালে লাইক কৰি দিব। আৰু মাজে মাজে দানাৰ দাম বেছি বাঢ়ি যোৱাৰ কাৰণে মই মাজে মাজে এনেকৈ দিওঁ, আপোনালোকে দি চাব পাৰে। গতিকে ভিডিঅ'খিনি বেছি দীঘলীয়া নকৰোঁ। শেষলৈ চোৱাৰ বাবে আপোনালোকলৈ সকলোলৈ অশেষ ধন্যবাদ থাকিল।
এনেকুৱা আৰু ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকলৈ লৈ আনিম। তেতিয়ালৈকে আজিলৈ বন্ধুসকল বাই বাই।